নমস্কাৰ বন্ধুসকল মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আজি এই ভিডিঅ'টোত মই আপোনালোকক আমি হাঁহ পালন কৰিলে হাঁহৰ যে কিছুমান বেমাৰ হয় এই বেমাৰৰ বিষয়ে আজি আমি আলোচনা কৰিম আৰু আমি সেইবিলাক বেমাৰ আমি কেনেকৈ চিনাক্তকৰণ কৰিম আৰু কি কি বেমাৰ হয় লক্ষণবিলাক কেনেকুৱা আমি কি মেডিচিন খোৱালে সেই হাঁহবিলাকক আমি বচাব পাৰিম আজি তাৰ ভিডিঅ'ত আপোনালোকলৈ মই কিছুমান কথা শ্বেয়াৰ কৰিম ছ' আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু নতুনকৈ চালে মোৰ ভিডিঅ'টো এটা লাইক কৰিব আৰু আপোনালোকে আপোনালোকৰ বন্ধুবৰ্গলৈ মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব এতিয়া চাওক মই আপোনালোকক দেখুৱাইছোঁ এইখিনি হাঁহ পালন কৰি আছোঁ আৰু আপোনালোকে দেখিছে এইটো মোৰ পুখুৰী এইখিনিতে কওঁ আপোনালোকক হাঁহ পালন আৰু মীন পালন এই দুয়োটা যদি প্ৰচেছত একেলগে কৰা যায় তেনেহ'লে হাঁহৰ পৰা প্ৰফিটটোতো আহিবই আৰু লগতে হাঁহে যিখিনি মল ত্যাগ কৰে সেই মলৰ পৰা মাছৰ আহাৰ হয় আৰু মাছটো আমাৰ ফ্ৰীতে আহে এতিয়া চাওক মই এনেকৈ হাঁহ পালন কৰি আছোঁ আৰু মই বেছিকৈ হাঁহ পালন কৰা নাই বৰ্তমান সময়ত মই এশ বিছটা বা এশ দহটা এনেকৈ হাঁহ পালন কৰি আহিছোঁ যি কি নহওক এতিয়া মই মেইন কথা লৈ আহোঁ আমি হাঁহ পালন কৰিলে হাঁহৰ যে বেমাৰ আহে সেই বেমাৰকেইটা আমি কেনেকৈ কি বেমাৰ আমি কেনেকৈ চিনাক্তকৰণ কৰিব পাৰিম আপোনালোকে জানি লওক মই কৈছোঁ হাঁহৰ বেমাৰ বুলি ক'বলৈ গ'লে হাঁহৰ ডাঙৰ দুটা বেমাৰ থাকে সেই দুটা হৈছে ডেক আৰু ডাগ কলেৰা কিন্তু বৰ্তমান সময়ত মই হাঁহৰ ভেকচিনেশ্যন নকৰাকৈ হাঁহ পালন কৰি আছোঁ এণ্টিবায়টিক খুৱাই হাঁহৰ সেই ৰোগৰ পৰা হাঁহবিলাকক বচাই আছোঁ আৰু লগতে বৰ্তমান সময়লৈকে মোৰ ফাৰ্ম হাঁহৰ এনেকুৱা বেমাৰে দেখা দিয়া নাই আৰু মেইন কথা বন্ধুসকল আপোনালোকে হাঁহ পালন কৰিলে হাঁহৰ থকা ঠাইডোখৰ সদায় চাফ চিকুণ হ'ব লাগে পাৰিলে আপোনালোকে চাং বনাব চাং ফাৰ্ম কৰিলে হাঁহৰ সেই ডাক প্লেক আৰু ডাক কলেৰা বেমাৰ পটককৈ দেখা নিদিয়ে আৰু যদিহে হাঁহে চৰি থকা জেগাডোখৰ যদি চাফ চিকুণ হয় যদিহে আপোনাৰ একেবাৰে চেচুকীয়া পুখুৰী হয় পাতে ভৰি থাকে বহুত লেতেৰা পুখুৰী হৈ থাকে তাত যদি হাঁহখিনি চৰি থাকে তেতিয়াহ'লে হাঁহৰ ডাক প্লেক বা ডাক কলেৰা বেমাৰে দেখা দিব পাৰে এতিয়া চাওক বন্ধুসকল ডাক প্লেক হ'লে আপোনালোকে কেনেকৈ চিনাক্তকৰণ কৰিব পাৰিব বা লক্ষণবিলাক কেনেকুৱা ধৰণৰ হ'ব হাঁহৰ যেতিয়া ডাক প্লেক হ'ব হঠাতে হাঁহবিলাকৰ ঠেংবিলাক লেঙেৰা হ'ব এটা ঠেং লেঙেৰা হ'ব তাৰপিছত আপোনাৰ নাক দি কি আৰু চকুৰ দি কি পানী ওলাব আৰম্ভ কৰিব তাৰপিছত হাঁহটোৱে বা হাঁহজনীয়ে বগা পনীয়া পাৰখানা কৰিব আৰম্ভ কৰিব আৰু ডিঙুটো অলপ বেকা হোৱা নিচিনা হ'ব তাৰপিছত আহাৰটো একেবাৰে নাখাবই আৰু ডাক বেলেগ হৈ গ'লে আপোনাৰ আজি যদি হৈছে কালিলৈ হাঁহটো বা হাঁহজনী মৃত্যু হৈ যাব এতিয়া গম পাব যে আপোনালোকে এইটো হাণ্ড্ৰেড পাৰ্চেণ্ট ডাক বেলেগ হৈছে আৰু ডাক কলেৰা হ'লে হাঁহটো কিন্তু হঠাতে নমৰে ডাক কলেৰা হ'লে হাঁহটো লাহে লাহে শুকাই আহে আৰু সিহঁতৰ খোৱা বোৱা ষ্টাইলটো বহুত কমি যায় আৰু সিহঁতৰ চেহেৰা নধৰে তাৰপিছত লাহে লাহে হাঁহবিলাকৰ মানে পূৰা উইক হৈ যায় দুৰ্বল হৈ যায় আৰু লাহে লাহে কেতিয়াবা আপোনাৰ বগা বগা বিজলুৱা পায়খানো কৰে তাৰপিছলৈহে আপোনাৰ হাঁহবিলাক মৃত্যুমুখত পৰি যাব পাৰে এতিয়া চাওক এনেকুৱা ধৰণৰ হ'লে আপোনালোকে জানিব যে ডাক কলেৰা বা ডাগ প্লেগ হৈছে এতিয়া ডাক প্লেক বা ডাক কলেৰা ভেকচিন পোৱা যায় আপোনালোকে যদি সময়মতে ডাক প্লেক বা ডাক কলেৰাৰ ভেকচিনেশ্যন কৰে তেনেহ'লে আপোনালোকৰ হাঁহবিলাকক সেই বেমাৰৰ পৰা ৰক্ষা কৰিব পাৰিব আৰু সেই হাঁহবিলাক সেই বেমাৰৰ পৰা বাচি থাকিব তথাপিও আপোনালোকে যদি ভেকচিন নকৰে কিছুমানৰ ঘৰত দহটা পোন্ধৰটা হাঁহ থাকে ভেকচিন কৰিব নোৱাৰে অসুবিধা পায় বা কিছুমানে নাজানেই ভেকচিন কেনেকৈ কৰিব লাগে বা এণ্টিবায়টিক কি খুৱাব লাগে তাৰ ফলত বহু হাঁহ মৃত্যু হয় আৰু সেই ফাৰ্মাৰসকলে বা সেই মানুহজনে বা সেই মানুহগৰাকীয়ে বহুত সমস্যাত ভুগিবলগীয়া হয় এতিয়া চাওক এণ্টিবায়টিক খুৱায়ো হাঁহক ৰক্ষা কৰিব পাৰি সেই বেমাৰৰ পৰা মই বিশেষকৈ যিখিনি হাঁহ পালন কৰি আছোঁ মই এণ্টিবায়টিক খুৱাই সেই হাঁহখিনিক সেই বেমাৰৰ পৰা ৰক্ষা কৰি আছোঁ এতিয়া মই আপোনালোকক এণ্টিবায়টিকৰ নাম ক'ম আপোনালোকে স্কিনত মই দেখুৱাই দিম আপোনালোকে যদিহে সেইটো এণ্টিবায়'টিক হাঁহক খুৱাব বিচাৰে তেনেহ'লে আপোনালোকে স্কিনশ্বত মাৰি ল'ব নহ'লে আপোনালোকে ছেভ কৰি ল'ব এতিয়া চাওক এণ্টিবায়টিকৰ হিচাপে মই আগতে যিটো ব্যৱহাৰ কৰি আছোঁ লোকেল কুকুৰা সোণালী কুকুৰা মই সেইটো এণ্টিবায়টিক ব্যৱহাৰ কৰি আছোঁ যেতিয়া কুকুৰাৰ চিয়াডি হয় বা কুকুৰাৰ যেতিয়া আপোনাৰ বেলেগ বেমাৰে দেখাই দিয়ে তেতিয়া মই ৰেষ্টিকেল বুলি এটা এণ্টিবায়'টিক থাকে আপোনালোকক মই ইচ্ছিনত দিয়া হৈছে আপোনালোকে চাই ল'ব সেইটো ব্যৱহাৰ কৰোঁ আৰু এই ৰেষ্টিকেল যিটো মেডিচিন আপোনাৰ তাৰ প্ৰিণ্টিটো অলপ বেছি বৰ্তমান সময়ত পাঁচশ বাৰ টকা হৈ আছে যিসকলে ঘৰতে দহটা পোন্ধৰটা হাঁহ পুহি আছে তেখেতলোকে হয়তো ভাবিব চাগে যে ইমান দামৰ মেডিচিনটো আমি কেনেকৈ আনিম বন্ধুসকল আপোনালোকে চাওক আপোনালোকৰ দুটা হাঁহ যদি মৰি যায় আপোনালোকৰ আঠশৰ পৰা হাজাৰ টকা লোকচান হৈ গ'ল আপোনালোকে এটা হাঁহ বিকি দিলেও যদি হাঁহটো ডাঙৰ হয় বৰ্তমান সময়ত পাঁচশ টকা পাব আপুনি সেই পাঁচশ টকাই আপোনাৰ সেই মেডিচিনটো আনি বাকীকেইটা হাঁহক আপোনালোকে ৰক্ষা কৰিব পাৰিব গতিকে আপোনালোকে সেইটো মেডিচিন দুটা হাঁহ বা তিনিটা হাঁহ বেছি হ'লেও মেডিচিনটো লৈ আহক আৰু সেই মেডিচিনটো ভালকৈ আপোনালোকে খামৰি থব দুবছৰ তাৰ ভেলিডিটি থাকে আপোনালোকে দুবছৰ লৈ আৰু মেডিচিন নিকিনাকৈ এণ্টিবায়টিক নিকিনাকৈ সেইটো এণ্টিবায়টিকে আপোনালোকে হাঁহখিনিক সেই বেমাৰৰ পৰা ৰক্ষা কৰিব পাৰিব আৰু খোৱাব কেনেকৈ আপোনালোকে এশ হাঁহৰ অনুপাতত যদিহে আপোনালোকৰ পোৱালি হয় আপোনালোকে থ্ৰী গ্ৰামমান দিব আৰু যদি আপোনালোকৰ ডেকেৰুৱা হয় আপোনালোকে ফ'ৰ গ্ৰামমান দিব যদি আপোনালোকৰ হাঁহখিনি অলপ মানে বয়সীয়াল হয় তেনেহ'লে আপোনালোকে ছিক্স বা ফাইভ গ্ৰাম মান দিব তেনেকৈ তিনিদিনমান খুৱাব আৰু সেইখিনি মেডিচিন খোৱাৰ পিছত মানে এণ্টিবায়টিক খোৱাৰ পিছত আপোনালোকে হাঁহক ভিটামিন দিব লাগিব কাৰণ যিটো এণ্টিবায়টিকৰ নাম কৈছোঁ এই এণ্টিবায়টিকটোৱে আপোনাৰ যিবিলাক বেয়া বেক্টেৰিয়া বা বিব্য়েতানু থাকে হাঁহৰ দেহত যাৰ ফলত আপোনাৰ সেই বেমাৰটো হৈ যায় তৎক্ষণাত গৈ পেলাই আপোনাৰ সেই এণ্টিবায়টিকে সেই বীজাণুবিলাক ধ্বংস কৰি দিয়ে তাৰ ফলত আপোনাৰ হাঁহজনীৰ বা হাঁহটোৰ দেহত কোষবিলাক দুৰ্বল হৈ যায় তাৰ ফলত হাঁহজনী দুৰ্বল হৈ যায় উইক হৈ যায় গতিকে আমি ভিটামিন দিবই লাগিব ভিটামিন হিচাপে আপোনালোকে ভিমাৰেল দিব যিসকলে দহটা পোন্ধৰটা ঘৰত হাঁহ পুহি আছে তেখেতলোকে এটা ভিমাইল লৈ আহিব সেই ভিমাৰেলটো লগাব যিসকলে ফাৰ্ম ষ্টাইলত কাম কৰি আছে পঞ্চাছটাৰ পৰা এশৰ ওপৰত হাঁহ পালন কৰি আছে আপোনালোকে এগমিন ফ'ৰ্ড এইটো হৈছে মিনাৰেল মিক্সাৰ মই স্কিনত দিছোঁ সেইটো আপোনালোকে আনি ল'ব পাৰে কেলচিয়াম আপোনালোকে অচমিন ব্যৱহাৰ কৰিব পাৰে বা অষ্টভিত ব্যৱহাৰ কৰিব পাৰে তাৰপিছত আপোনালোকে মাল্টি ষ্টাৰ ব্যৱহাৰ কৰিব পাৰে চ' এনেকুৱা ধৰণৰ ভিটামিন ব্যৱহাৰ কৰিব আৰু পাৰিলে আপোনালোকে গোটেইখিনি ল'ব নালাগে তাৰ পৰা চাই বিচাৰি যদি ভিমাৰিল আনে আপোনালোকে এগুমিন ক'ত আনিব আৰু কেলচিয়াম আনিব সেইকেইটা আনি পেলাই হাঁহক খুৱাই থাকিব আপোনালোকৰ হাঁহখিনি সুস্থ সবল হৈ থাকিব চ' মই বৰ্তমান হাঁহৰ লগত লাগি আছোঁ ব্ৰইলাৰ কৰি আছোঁ ব্ৰইলাৰ সোমোৱাম আৰু কেইদিনমানৰ পিছত আৰু সময় আহি আছে এতিয়া আপোনাৰ সোণালী কুকুৰা ভৰাম ফাৰ্ম ৰেডি কৰি ৰাখিছোঁ লগতে বৰ্তমান হাঁহ সেইখিনি ৰাখি আছোঁ পুখুৰীৰ লগতো লাগি আছোঁ চ' আজি আপোনালোকক এইখিনি তথ্য মই মোৰ প্ৰেক্টিকেলি ফালৰ পৰা জনাইছোঁ মই ক'তো বেলেগৰ পৰা শিকি বা বেলেগৰ পৰা চাই আপোনালোকক এইখিনি কথা জনোৱা নাই আপোনালোকে যদি আপোনালোকৰ হাঁহৰ এনেকুৱা বেমাৰ হৈ গৈছে তাৰোপৰি যদি আপোনালোকৰ হাঁহৰ চৰ্দি হৈছে বা কাহ হৈছে সেইটো এণ্টিবায়টিক ব্যৱহাৰ কৰক আৰু এটা কথা হাঁহৰ আৰু এটা বেমাৰ আছে আপোনাৰ হাঁহৰ যে আপোনাৰ আচিনা হয় আপোনাৰ কেতিয়াবা ঠেঙত হয় কেতিয়াবা ঠোথত হয় কেতিয়াবা চকুত হয় আপোনালোকে সেইটো এণ্টিবায়টিক খুৱাওক তাৰপিছত বৰিক যে যিটো বৰিক পাউদাৰ আপোনালোকক মই ইচ্ছুত দি দিম বৰিক পাউদাৰ সেইটো কুহুমে গৰম পানীত অলপমান লৈ পেলাই ঘুটি পেলাই আপোনালোকে হাঁহটোৰ যিটো ঠোঁটত বা ঠেঙত যদি আচিনা হৈছে ওলাই লৈ পেলাই এনেকৈ এনেকৈ ভালকৈ মোহাই দিব তিনিদিনমান দিয়াৰ পিছত আপোনালোকৰ সেই আচিনাটো ছিগি যাব আৰু এণ্টিবায়টিক খুৱাই দিলে সেই আচিনাটো লাহেকৈ শুকাই আহিব চ' আজি আপোনালোকক তথ্য এইখিনি আগবঢ়ালোঁ মোৰ প্ৰেক্টিকেলি ফালৰ পৰা আৰু এয়া চাওক এয়া হাঁহ এতিয়া বৰ্তমান মই দানা দিয়া নাই গতিকে হাঁহখিনি উচলা আহিছে আৰু যেতিয়া হাঁহখিনিয়ে দানা খায় শেষ হব তেতিয়া মানে পেট ভৰি থাকিলে হাঁহ খিনি মোৰ ওচৰলৈ নাহে তেতিয়া মানে গুচি যায় তেতিয়া মই হাঁহ খিনি মাতিম আপোনালোকে চাব আহ আহ চাওক বন্ধুসকল দানা দিয়া নাই সেইকাৰণে এয়া চাওক বন্ধুসকল মই এইখিনিয়ে হাঁহ পালন কৰি আছো আৰু সেইফালে সেইকেইটা আহিছে আৰু এতিয়া যে দেখিছে ডাঙৰ ডাঙৰ হাঁহ আপোনাৰ এইখিনি বগা হাঁহ দেখিছে এই বগা হাঁহ এটা মতা আৰু এটা মাইকী আছিলে বগা সেই মানে মতা মাইকীৰ পৰাই মই পৃথককৈ ৰাখি পেলাই সেই কণীৰ পৰাই যেতিয়া মই পোৱালি প্ৰডাকশ্যন কৰিলোঁ আপোনাৰ গোটেই হাঁহখিনি বগা বগা হৈ গৈছে কিন্তু এইখিনি আপোনাৰ যিটো হাঁহ দেখিছে এইটো হোৱাইট পিকিন হাঁহ নহয় এইটো পূৰা পাতি হাঁহ আৰু পাতি হাঁহ বুলিয়ে কৈছোঁ কিন্তু অলপমান ক্ৰছ আপোনাৰ যেতিয়া সাধাৰণতে আপোনাৰ হাঁহ নাযায় বগা হাঁহ মাজে মাজে আহে যেতিয়া আপোনালোকে সেই বগা হাঁহকেইটা এক্সট্ৰাকৈ ৰাখিব এক্সট্ৰাকৈ প্ৰদৰ্শন কৰিব তাৰ পোৱালি নিশ্চয় বগাই হ'ব গতিকে মই তেনেকৈ প্ৰডাকশ্যন কৰিছোঁ আৰু হাঁহটো পোৱালিটো মানে বডিং কৰিলে বেলেগ হাঁহতকৈ মানে এডভান্স গ্ৰ'থ আহে গতিকে মই প্ৰফিট পাই আছোঁ আৰু এঘৰীয়া মানুহে হাঁহটো পুহিবলৈ ভাল পায় বগা দেখি আৰু পানী থাকিলে পুহি পৰিষ্কাৰ হৈ থাকে গতিকে মই এনেকুৱা ধৰণৰ হাঁহ প্ৰডাকশ্যন কৰি আছোঁ চ' আজি ভিডিঅ'টো এইখিনিতে সামৰিছোঁ ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আজিলৈ বাই বাই